Namaskar, Hokoluke Punar, Notre Vidal Sagotum Zenesu, as the Evito Dabalog, the Huam Canada Abolog, Nizor PF for Puisa Bank Control Test Park Korea Bible, Canada Clam Korea Bible, Hokolukini process the Huam, Tarbe Vido to skip Nogarwe Potomac Hulu Sarivo, Abolog as the PF account, Italoke active Korana, Canada active Kore, Tarport already video, dias a description of video link, dias Abolgeta Gui, Silobo, as the Evito PF for Sakanera and Nizor Bank Control Test Park Korea Bible, Hokolukini the Huizam Tarbe Vido to skip Nogarwe Potomac Hulu Sarivo, Tia Abolog Oti Hosode, Buzibaba Protomabolgo, Nizom Bilo, Zigrena Browser and Bibo, Onkoravisor Abolog Google, Sars Quedibo, PF Login Bully. Subscribe is a prothom zito official website member home. I will get click with you. Click grab is a paste to any driver. I will get pocket click with you. Eti apolo get a camcoribo. Upper three line babo. A three line not click query. I will get desktop site quillibo. Travis or aqua and a drive popa bibo. Okay, click with you. Zodi apoloke. PF account number active quille. Then all a active number to get bohadibo. UAN number two. Bohar episode Avaloge, Password to Bohadibo, Travisor Capsar go to Zenadura, Hit and Resa Satellite Bohadibo, Bohar episode Avaloge, Sign Not, Kilikoidibo, Tarpisot Avalogo, Resistant Well Number at our TPI Hibo, the SMU OTPI Higol, Moidia OTP to Copy Coilusu, Copy Coravisot Avaloge at Paste Coidibo, Muro TP to Moyat Bohadilu, Tarsot Capsar go to Zenadura, Hit and Resa at Bohadibo, Tarsot Submit Option. আপোনালোকে ক্লিক কৰি দিব এখন পপ আপ আহিব আপোনালোকে লেটাৰত ক্লিক কৰি দিব এতিয়া আপোনালোকে পিএফ এপ্লাই কৰিবলৈ হলে একেবাৰে ওপৰত আপোনালোকে দেখা পাব যে অনলাইন সার্ভিস ইয়াত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব যে ক্লেম ফ্ৰম 3119 10 CN 100 আপোনালোকে ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে এখন নতুন ফৰ্ম দেখা হ'ব এনেদৰে ইয়াত আপোনালোকৰ বেংকৰ একাউণ্টৰ নম্বৰটো দি দিব দিয়া পিছত আপোনালোকে ভেৰিফাইড অপচনত ক্লিক কৰি দিব যিটো আপোনালোকে পিএফ এপ্লাই কৰোতে বেংকৰ একাউণ্টৰ নম্বৰ দিছিল সেই বেংকৰ একাউণ্টৰ নম্বৰটো দিব তাৰপিছত ভেৰিফাই অপচনত ক্লিক কৰি দিব ভেৰিফাই অপচনত ক্লিক কৰাৰ পিছত এনেদৰে এখন টার্ম এণ্ড কণ্ডিশ্যন ফৰ্ম আহিব ওয়ার্নিং বুলি আপোনালোকে ইয়েছত ক্লিক কৰি দিব আপোনালোকে প্ৰসিড ফৰ অনলাইন ক্লেমত ক্লিক কৰি দিব পেজটো ভেৰিফাইড হ'ব আপোনালোকে অলপ ওয়েট কৰিব তাৰ পিছত এখন নতুন পেজলৈ আপোনালোকক লৈ যাব ইয়াত সকলোখিনি আপোনাৰ ডিটেইলছ থাকিব আপোনালোকে দেখাব যে আপোনালোকৰ মোবাইল নম্বৰ পিএফ নম্বৰ আপোনাৰ নাম পান কাৰ্ডৰ নম্বৰ ডেট অফ জয়নিং তাৰ পিছত আপোনালোকে আই ওয়ান্ট টু এপ্লাই ফৰত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত পিএফ এডভান্স এনেদৰে এটা অপচন আহিব আপোনালোকে ইয়াত টিক মাৰ্ক দি দিব এতিয়া আপোনালোকক আৰু এখন নতুন ফৰ্মলৈ লৈ যাব ইয়াত আপোনালোকে ফৰ্মখন ফিল আপ কৰিব লাগিব মই জুম কৰি দেখুৱাই দিছোঁ প্ৰথম আপোনাৰ সকলোখিনি ডিটেইলছ অলৰেডি ফিল আপ হৈ থাকিব ছিলেক্ট সাৰ্ভিচ শ্বৰ্ট ক্লিক কৰি ছিলেক্ট কৰিব লাগিব আপোনালোকে কোনটো কোম্পানীত কাম কৰিছিলে সেই কোম্পানীটো ওলাব যদি এটা নাইবা দুটা কোম্পানী যদি আপোনালোকে কাম কৰিছে তেনেহ'লে দুটা কোম্পানীৰ নাম ওলাব যিটো কোম্পানীৰ পৰা আপোনালোকে পি এফ পইচাটো উইথড্ৰ কৰিব বিচাৰিছে নিজৰ বেংক একাউণ্টলৈ সেইটোত আপোনালোকে টিক মাৰ্ক দি দিব তাৰপিছত আপোনালোকে নেক্সটটো দেখা পাব যে প্ৰপ'জ ফৰ হুইচ এডভান্স ইজ ৰিকুৱাৰ্ড আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব ছিলেক্ট এডভান্স পাৰাত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে কিহৰ কাৰণে পইচা উলিয়াব বিচাৰিছে সেইটো আপোনালোকে ইয়াত ছিলেক্ট কৰি ল'ব মই নন ৰিচিভ অফ ৱেগেছ টু মান্থছ এইটো ছিলেক্ট কৰি লৈছোঁ আপোনালোকৰ যিটো হয় সেইটো ছিলেক্ট কৰি ল'ব তাৰপিছত কিমান টকা আপোনালোকে এডভান্স উলিয়াব বিচাৰিছে সেইটো আপোনালোকে ইয়াত লিখি দিব লিখাৰ পিছত আপোনালোকৰ এমপ্লয় এড্ৰেছটো দি দিব তাৰপিছত আপোনালোকৰ ষ্টেটটো দি দিব তাৰপিছত আপোনালোকৰ ষ্টেটটো বঢ়াই দিব যিহেতু মোৰ আছামৰ পৰা কৰি আছোঁ মই আছাম ষ্টেটটো দি দিছোঁ তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটো দি দিব আপোনালোকে কোন ডিষ্ট্ৰিক্টৰ পৰা কৰি আছে ডিষ্ট্ৰিক্টটো দিয়াৰ পিছত আপোনালোকৰ চিটিটো দি দিব আপোনালোকৰ কোন চিটি পৰে আপোনালোকে চিটিটো লিখি দিব ধুনীয়াকৈ যিহেতু মই গুৱাহাটী বুলি লিখি দিছোঁ তাৰপিছত আপোনালোকৰ কি পিনক'ড হয় সেই পিনক'ডটো আপোনালোকে ইয়াত ধুনীয়াকৈ লিখি দিব সকলোখিনি ফিল আপ কৰাৰ পিছত আপোনালোকে এবাৰ চাই ল'ব সকলোখিনি ঠিকে আছেনে যদি ঠিকে আছে তেনেহ'লে ভালে তাৰপিছত আপোনালোকে দেখা পাব যে আপলোড স্কেন কপি অফ চেক অব্লিক পাছবুক আপোনালোকে ইয়াত নিজৰ পাছবুকৰ কপিটো
মানে বেংক পাসবুকৰ কপিটো 100 KB নাইবা 500 KB সাইজত JPEG সাইজত আপোনালোকে সোর্স ফাইলত ক্লিক কৰি আপলোড কৰিব লাগিব। এতিয়া আপোনালোকে সোর্স ফাইলত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকৰ যিটো বেংক পাসবুকৰ কপি সেই কপিটো আপোনালোকে আপলোড কৰি দিব লাগিব। তাৰ পিছত আপোনালোকে এবাৰ ফৰ্মখন চাই ল'ব। সকলোখিনি বহোৱাৰ পিছত ইয়াত এটা টাৰ্ম এণ্ড কণ্ডিশ্যন দিয়া আছে, আপোনালোকে এইখিনি পঢ়ি ল'ব। পঢ়াৰ পিছত এই বাকচটোত আপোনালোকে ট্ৰিক মাৰ্ক দি দিব। ট্ৰিক মাৰ্ক দিয়াৰ পিছত গেট আধাৰ OTP এনেদৰে আহিব, আপোনালোকে ইয়াত ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ ৰেজিষ্টাৰ মোবাইলত এটা OTP আহি যাব। দেখিছে মোৰ OTP আহি গ'ল, মই OTPটো কপি কৰি ল'লোঁ। কপি কৰাৰ পিছত আপোনালোকে OTPটো ইয়াত বহাই দিব লাগিব। আধাৰ OTP বুলি লিখা আছে য'ত, তাত আপোনালোকে আধাৰ কাৰ্ডৰ OTPটো বহাই দিব। বহোৱাৰ পিছত আপোনালোকে ভেলিডেট OTP এণ্ড ছাবমিট ক্লেইম ফৰ্ম আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত পেজটো লোডিং হ'ব, আপোনালোকে অলপ ৱেইট কৰিব। অনলাইন ক্লেইম ৰিকুৱেষ্ট ইজ ছাবমিটিং এট পৰ্টেল এনেদৰে আহিব, আপোনালোকে অলপ ৱেইট কৰিব। দেখিছে OTP হেজ বিন ভেৰিফাইড, EKYC আপডেটেড এণ্ড PDF এডভান্স ক্লেইম ফৰ্ম ছাবমিট ছাকচেছফুল অন আনফিল্ড পৰ্টেল, প্লিজ ক্লিক হিয়াৰ টু ভিউ PDF। আপোনালোকে PF কাৰণে এইমাত্ৰ যিখন ফৰ্ম এপ্লাই কৰিছিলে সেই ফৰ্মখন অলৰেডি ছাবমিট হৈ গ'ল। 15-20 দিনৰ ভিতৰত আপোনালোকৰ PF পইচা আপোনালোকৰ নিজৰ বেংক একাউণ্টত সোমাই যাব। এতিয়া আপোনালোকে ক্লিক হেয়াৰ ইয়াত ক্লিক কৰি দিব। কেনচেল আৰু ডাউনলোড, আপোনালোকে ফৰ্মখন ডাউনলোড কৰি ল'ব। তাৰপিছত ক্লজত ক্লিক কৰি দিব। এতিয়া আপোনালোকে ষ্টেটাছ চাবলৈ কাৰণে ওপৰত অনলাইন ছাৰ্ভিচ বুলি আছে, ইয়াত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে 3 নম্বৰ অপশ্যনটো দেখা হ'ব, ট্ৰেক ক্লেইম ষ্টেটাছ, ইয়াত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব যে ইয়াত সময় ডেট সকলোখিনি শ্ব' কৰিব, কিমান তাৰিখে আপোনালোকে এপ্লাই কৰিছে আৰু যেতিয়া আপোনালোকৰ পইচাটো বেংক একাউণ্টত আহি যাব এনেদৰে আহি যাব। ক্লেইম ছেটেলড বুলি দেখিছে, মই অলৰেডি ক্লেইম কৰিছোঁ, অলৰেডি মোৰ নিজৰ PFৰ পইচা বেংক একাউণ্টলৈ ট্ৰেঞ্চফাৰ কৰিছোঁ, সেইবাবে ক্লেইম ছেটেলড। আৰু যদি কিবা প্ৰব্লেম হয় তেনেহ'লে ক্লেইম ৰিজেক্ট বুলি হৈ যাব। আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পালে, আৰু যিসকলে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছিলে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব যাতে এনেধৰণৰ ভিডিঅ'সমূহ সকলোতকৈ প্ৰথমতে পায়। আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত পুনৰ লগ পাম।